এক বেমাৰৰ আগজানন আৰু মুখ চিকিৎসা মহাবিদ্যালয়ৰ চিকিৎসকসকলে কৈছে স্যার বেয়া নাপাব দিস ইজ হিজ ডিজিজ এইটোৱে তেওঁৰ বেমাৰ নমস্কাৰ বন্ধুসকল বৰ্তমান পৰিস্থিতি খুবেই বেয়া বেয়া মানে মই কৰোণাৰ কথা কোৱা নাই কৰোণাৰ পৰিস্থিতি যি চলি আছে হয়তো এটা এনেকুৱা দিন আহিব যিটো দিনত আমি আগৰ অৱস্থালৈ ঘূৰি যাব পাৰিম স্বাভাৱিক এটা জীৱন যাপন অৱস্থালৈ ঘূৰি যাব পাৰিম কিন্তু মই ক'ব খুজিছোঁ আমাৰ নতুনকৈ অহা চৰকাৰখনৰ কিছুমান কথা আৰু এইখিনি কথা মই এইকাৰণে কৈছোঁ যে ই মানৱ অধিকাৰৰ বিপৰীত আৰু কিমানখিনি ন্যায়সংগত সেইখিনি কথা আপুনি নিজে এবাৰ ভাবি চাব আমি সকলোৱে জানো যে বিগত নিৰ্বাচনত শিৱসাগৰ সমষ্টিৰ পৰা কৃষক নেতা লগতে ৰাজ্যৰ দলৰ সভাপতি অখিল গগৈ ডাঙৰীয়া বিধায়ক ৰূপে নিৰ্বাচিত হৈছিল আৰু যোৱা 21 মে তাৰিখে তেওঁ প্ৰথম দিনৰ বাবে বিধানসভাৰ মজিয়ালৈ আহিছিল আৰু তেওঁক যিধৰণে টানি চৰাই আনিছিল তাক দেখি এনেকুৱা নালাগে যে তেওঁ এজন মানসিক বিকাৰগ্ৰস্ত মানসিক ৰোগী বা তেওঁ শাৰীৰিকভাৱে অসুস্থ হৈ আছে তেওঁক যে মানসিক ৰোগী সজোৱা হৈছে সেইটো কথা ভিডিঅ'টো চাইয়ে ধৰিব পাৰি তেওঁক কেনেধৰণে হেৰেচমেণ্ট কৰিছিল আৰক্ষী বাহিনীয়ে কা আন্দোলনৰ সময়ত আমি বহুত নেদেখা ঘটনাই দেখা পাইছিলোঁ কা আন্দোলনৰ সময়ত 2019 চনত 12 ডিচেম্বৰত মাজনিশা নিজ বাসগৃহৰ পৰা অখিল গগৈক ন্যায় টানি চচৰাই লৈ গৈছিল আৰু জামিনবিহীন কেইবাটাও গোচৰত তেওঁক কাৰাবন্দী কৰিছিল আৰু বৰ্তমানে তেওঁ কাৰাবন্দী হৈ আছে এতিয়া প্ৰশ্ন হয় যে অখিল গগৈ যদি ইমানে ডাঙৰ অপৰাধী যদি তেওঁ মানসিক বিকাৰগ্ৰস্ত তেনেহ'লে তেওঁ ইলেকশ্যন কেনেকৈ খেলিব পালে তেওঁক ইলেকশ্যন কমিশ্যনে কিয় এলাউ কৰিলে ইলেকশ্যন খেলিবলৈ ইয়াৰ মাজতে মই এটা কথা কৈ থৈ দিওঁ মই বৰ্তমান অখিল গগৈৰ কথা কৈ আছোঁ কাৰণে বহুতে ক'ব পাৰে যে অখিল গগৈৰ চামচাগিৰি কৰি আছোঁ আপুনি যিকোনো নাভাবক কিন্তু ই এটা মানৱীয়তাৰ বিৰোধী মানৱ অধিকাৰৰ বিৰোধী যে এজন বিধায়কক পানী চচৰাই মজিয়ালৈ আনি পেলাই তেওঁক মানসিক ৰোগী বুলি ক'ব মানসিক বিকাৰগ্ৰস্ত বুলি ক'ব ই ইতিহাসত প্ৰথম হৈ আছে যে আচলতে কি হৈ আছে সেয়া এটা ডাঙৰ প্ৰশ্ন ইয়াক আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া নতুন মুখ্যমন্ত্ৰী ডাঙৰীয়া যি কি নকওক যেনেকৈ কথা মেৰপেচ নলগাওক সাধাৰণ ৰাইজে এদিন নহয় এদিন বুজি পাব কাৰণ মানুহক মূৰ্খ বনোৱাটো ইমান সহজ নহয় আজিৰ দিনত এতিয়া মানুহক মূৰ্খ যদি বুলি ভাবে কোনোবাই তেনেহ'লে সেইটোৱে আটাইতকৈ ডাঙৰ ভুল 2011 চনৰ 14 চনৰ ইলেকশ্যন বেলেগ আছিল বৰ্তমান আমাৰ ছ'চিয়েল মিডিয়াৰ প্ৰভাৱ লাগ বোলতে যিকোনো বস্তু আমি লৈ ল'ব পাৰোঁ গতিকে এটা তৰল উপলুঙা মনে সজা কথা যদি আমাৰ ৰাইজক বুজাব যায় বা দেখাব যায় তেনেহ'লে ৰাইজে সেইটো লগে লগে ধৰিব পাৰে যে এইটো সঁচা নে মিছা গতিকে মুখ্যমন্ত্ৰীৰ মুখত এনেকুৱা তৰল পাতল মন্তব্য উপলুঙা সূচক এজন বিধায়কৰ প্ৰতি যিটো এটা অপমানসূচক মন্তব্য এনেকুৱা মন্তব্য সভা নাপায় লগতে এটা কথা কওঁ যে অখিল গগৈ ইমান ডাঙৰ অপৰাধী নেকি যে অখিল গগৈ গোবিন্দ বসুমতাৰী ৰঞ্জন দৈমাৰীয়ে যিটো কাম কৰা নাছিল সেইখিনি কাম অখিল গগৈয়ে কৰিছে বা কাইলৈ যদি পৰেশ বৰুৱা ঘূৰি আহে আলফাৰ পৰা তেতিয়া আপুনি কি ঠিক বিধানসভাৰ মজিয়াত ৰঙা দলিচা পাৰি আদৰি আনে ৰাজনৈতিক স্বাৰ্থৰ কাৰণে চ' আমি কাক লৈ আমি চৰকাৰ কৰি আছোঁ সেইটো এটা ডাঙৰ বিষয় অখিল গগৈয়ে কোনটো সংগঠনৰ পৰা টেৰৰিজিম কৰিছিল বা অখিল গগৈয়ে কিমান মাৰ্ডাৰ কৰিছিল ৰঞ্জন দৈবাৰী বা গোবিন্দ বসুমতাৰী সিহঁতৰ দৰে তেওঁ ইনভল্ভ আছিল নেকি ঠিক সেইটো কথা স্পষ্ট কৰা উচিত ঠিক আছে যদি মানি ল'লোঁ অখিল গগৈ অসুস্থ অখিল গগৈ মানসিক বিকাৰগ্ৰস্ত আৰু মানসিক ৰোগী এজনক সেনেদৰে হেঁচা ঠেলা হেৰেচমেণ্ট কৰি টানি চচৰাই লৈ আহে নেকি কোনোবা দেখা পাইছে নেকি আপুনি গতিকে কিছুমান ব্যক্তিগত জেদক বিধানসভাৰ মজিয়ালৈ নিনি এখন সুস্থ চৰকাৰ আগতকৈ বেছি কৰ্মনিপুণ চৰকাৰ এখন যাতে দাঙি ধৰে তাৰ কাৰণে মোৰ নতুন চৰকাৰখনক অনুৰোধ 18 বছৰীয়া ছোৱালীক স্কুটি দি ধনৰ অপচয় কৰাতকৈ সেইখিনি পইচা মহিলা আৰু ছোৱালী সুৰক্ষা দিয়াত ব্যৱহাৰ কৰক আৰু নতুন চাকৰি সৃষ্টি কৰক যাতে উঠি অহা প্ৰজন্মই ভৱিষ্যতৰ কথা ভাবি মূৰ ঘমাবলগীয়া নহয় লগতে আমাক এনেকুৱা এখন চৰকাৰ দিয়ক য'ত আমি হিন্দু মুছলিম খ্ৰীষ্টান জৈন নহয় আমি এক হৈ যাই থাকিব পাৰোঁ আমি অসমীয়া হৈ যাই থাকিব পাৰোঁ
যদি ভিডিওটো ভাল লাগিছে লাইক কৰি দিব আৰু শেয়ার কৰি দিব আহি থকা নতুন ভিডিওত পুনৰ লগ পাম।